সেইকাৰণে মই কালি কৈছোঁ যে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কামাখ্যা নহ'লে বতৰ থান ক'ত তেখেতে সুবিধা পায়, মোৰ লগত বলক দুয়োটাই শপত খাওঁ দল নবদলাওঁ বুলি, মইতো খাব পাৰিম, তেওঁতো নোৱাৰে। সেইকাৰণে তেওঁ চবতে চবতে মানুহ ৰাখিছে, য'ত তেওঁ দৰকাৰ হ'ব সময়ত দৰ্জা তেওঁ পাইছে, চব পাৰ্টি চলাই থকাৰ নিচিনা হৈছে। কোনটো এইটো যেতিয়া মুখ্যমন্ত্ৰী হয় এটা মেজিকেল পাৱাৰ থাকেই, মুখ্যমন্ত্ৰী যেতিয়া হয় তেতিয়া চব মুখ্যমন্ত্ৰী অলপ মেজিকেল পাৱাৰ আছে। হিতেশ শইকীয়া দিনতো বহুত ডাঙৰ ডাঙৰ নেতা, ভৰতনৰ দৰে নেতা সেই সময়ত এ জি পিৰ পৰা আহিছিলে, তৰুণ গগৈ ডাঙৰীয়া সময়তো প্ৰবীণ ডেকাৰ পৰা আৰম্ভ কৰি মোৰ মনলৈ অহা নাই নামবিলাক, বহুত ডাঙৰ ডাঙৰ নেতা প্ৰধান বৰুৱা এইবিলাক আহিছিলে। কিন্তু মুখ্যমন্ত্ৰী চকীখনত থাকিলে সেই সময়তো বিজেপিৰ ছজন এম এল এ গুচি আহিছিলে, এই চি এমখনৰ এটা মেজিকেল পাৱাৰ থাকে, চি এমখনত বহি এই চকীখনত বহি থকাকৈ থাকে, সেইখন সেইখন মেজিক চেয়াৰ, আৰু এতিয়া ডাঙৰ মেজিচিয়ান বহিছে।